কাজিৰঙাৰ জনাঞ্চলত গঁড়ৰ বিচৰণক লৈ আতংক। ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা গঁড়টোৱে ম'হপৰা গাঁৱত অৱস্থান কৰাত এতিয়া আতংকৰ সৃষ্টি হৈছে অঞ্চলটোত। গাঁওখনৰ ধাননি পথাৰত পোহনীয়া জীৱ জন্তুৰ সৈতে দীৰ্ঘ সময় বিচৰণ কৰিছে গঁড়টোৱে। স্থানীয় ৰাইজৰ সহযোগত বন বিভাগে গঁড়টো পুনৰ উদ্যানৰ ভিতৰলৈ খেদি পঠিয়াবলৈ সক্ষম হয়। আজি গঁড়টো মানে আমি ৰাতিপুৱা শুই উঠিয়েই দেখিছোঁ যে গঁড় আৰু এই গৰুও আছিলে আগফালে, মানে গঁড়টো চৰি আছে, এবাৰ শুইছে, তেনেকৈ হ'ল। তাৰপৰা আৰু ফৰেষ্টৰ মানুহ আহিলে, আহি পেলাই খেদি নিলে। খেদি নিওঁতে মানে এই আমাৰ এই বাটৰ পৰা, এই আমাৰ ব্লকৰ ৰাস্তাৰ পৰা সিফালে মানে ৰাষ্ট্ৰীয় উদ্যানলৈ ম'হটো সোমাই, এই গঁড়টো সোমাই গ'ল। তাৰপিছত আকৌ দুই ৰাউণ্ড গুলি কৰিলে আমাৰ ফৰেষ্টৰ মানুহে, তাৰপৰা ৰাষ্ট্ৰীয় উদ্যানত সোমাই গ'ল। গঁড়টো আহিয়ে থাকে কেতিয়াবা কেতিয়াবা, তেনেকৈ আৰু কেতিয়াবা আকৌ নাহে। তেনেকুৱা মানে আমাৰ ইয়াৰ ৰাইজে আৰু শুই উঠিলে আৰু এইয়া গঁড়, সেয়া গঁড় এনেকৈ মানে মাতে আৰু। আমি চবেইকেইটাই দেখোঁ হয় গঁড় সিপাৰত আছে, তাৰ ফৰেষ্টৰ মানুহ আহে খেদি লৈ যায়।